হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে আপডেট আছাম ইউটিউব চেনেল। আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক আসাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ ফিল আপ কৰাৰ প্ৰপাৰ প্ৰচেছটো দেখুৱাম। বৰ্তমান অসমত এনেকুৱা বহুতো গ্ৰেড 3 আৰু গ্ৰেড 4 চাকৰি ওলাইছে যিবোৰ কেৱল অফলাইন মোডতহে এপ্লাই কৰিব পাৰে। ইয়াৰ বাবে কোনো ধৰণৰ অনলাইন অপশ্যন নাই আৰু অফলাইন এপ্লাই কৰোঁতেও আপোনালোকে কেৱল ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ দ্বাৰাহে এপ্লাই কৰিব পাৰে। পষ্টটোৰ এডভাৰ্টাইজমেণ্টখনতো সেই কথা ক্লিয়াৰকৈ উল্লেখ থাকে যে আপোনালোকে কেৱল পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখনহে ব্যৱহাৰ কৰিব। তো বহুতে নাজানে যে এই পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখননো কি হয় আৰু ক'ৰ পৰা ডাউনলোড কৰিব লাগে। তো আজিৰ এই ভিডিঅ'টো তেওঁলোকৰ বাবে, কিয়নো মই আজিৰ এই ভিডিঅ'টোত সেই পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব লাগে আৰু ফিল আপ কৰাৰ সম্পূৰ্ণ প্ৰচেছটো দেখুৱাইছোঁ। তো ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকিব। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ ভিজিট কৰিছে তেওঁলোকক এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। মোৰ চেনেলটো কাইণ্ডলি ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো অল কৰি লওক, কিয়নো মই এনেধৰণৰ জব ভেকেঞ্চি আপডেট আৰু অসম চৰকাৰৰ বিভিন্ন স্কিম আপডেটসমূহ জনাই থাকোঁ। তো পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন হৈছে অসম চৰকাৰৰ এখন উমৈহতীয়া ফৰ্ম যিখনৰ দ্বাৰা অসম চৰকাৰৰ বিভিন্ন চাকৰিসমূহৰ বাবে অফলাইন এপ্লাই কৰাৰ বাবে প্ৰযোজ্য হয়। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এটা লিংক পাব, সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৱেবছাইটটো অপেন হ'ব। ৱেবছাইটটো স্ক্ৰল কৰি আপোনালোকে ইয়াত দেখিছে ক্লিক হিয়াৰ, ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিব পাৰিব। তো এইখনেই হৈছে সেই ষ্টেণ্ডাৰ্ড ফৰ্মখন। ইয়াত আপোনালোকে 19টা পইণ্ট পাব। ফৰ্মখনৰ হেডিঙত আপোনালোকে দেখিছে যে আসাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন লিখা আছে। ইয়াৰ ৰাইট ছাইডত আপোনালোকে ফটো পেষ্ট কৰাৰ ঠাই পাব। ইয়াত আপোনালোকে আপোনালোকৰ পাছপৰ্ট ছাইজৰ ফটো আঠা দি লগাই দিব। কিন্তু মনত ৰাখিব, আপোনালোকে ফটো পেষ্ট কৰোঁতে কোনো ধৰণৰ পিন বা ষ্টেপলাৰ ব্যৱহাৰ নকৰিব। কিন্তু কিছুমান চাকৰি এডভাৰ্টাইজমেণ্টত দুকপি ফটো বিচাৰে, তেনেক্ষেত্ৰত আপোনালোকে এডিশ্যনেল ফটোকপি ছাইডতে পিন মাৰি লগাই দিব পাৰে। ইয়াত দেখিছে টুডা বুলি লিখা আছে। ইয়াত আপুনি লিখিব লাগিব এপইণ্টিং অথৰিটিৰ নাম। আপুনি যিটো পদৰ বাবে এপ্লাই কৰিব সেই পদটোৰ এডভাৰ্টাইজমেণ্টটো পঢ়ি চাব সম্পূৰ্ণকৈ। তাত আপোনালোকে এপইণ্টমেণ্ট অথৰিটিৰ নামটো পাই যাব, অৰ্থাৎ আপুনি যিটো পদৰ বাবে এপ্লাই কৰিব বিচাৰিছে সেই পদটোৰ আপোনালোকে যিটো যিখন এডভাৰ্টাইজমেণ্ট পাব সেই এডভাৰ্টাইজমেণ্টখন যোনে ৰিলিজ কৰিছে সেয়াই হৈছে এপইণ্টমেণ্ট অথৰিটি। উদাহৰণস্বৰূপে ধৰক গোলাঘাট DC অফিচত পদ ওলাইছে, তাৰ বাবে আপুনি এপ্লাই কৰিব লাগে, তেতিয়া আপুনি ইয়াত লিখিব লাগিব ডেপুটি কমিশনাৰ গোলাঘাট। ঠিক একেদৰে অলপতে PWD ফালৰ পৰা ড্ৰাইভাৰ পদ ওলাইছে য'ত ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লাই কৰিবলৈ কোৱা হৈছে। যদি আপুনি ভিডিঅ'টো চোৱা নাই তেন্তে আই বটনত ভিডিঅ'টোৰ লিংক পাই যাব, নহ'লে ডেছক্ৰিপশ্যন বক্সতো সেই ভিডিঅ'টোৰ লিংক পাই যাব, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব। সেই পদটোত এপ্লাই কৰিবলৈ আপোনালোকে লিখিব লাগিব এক্সিকিউটিভ ইঞ্জিনিয়াৰ PWD আসাম, কিয়নো সেই এডভাৰ্টাইজমেণ্টটো ৰিলিজ কৰিছে এক্সিকিউটিভ ইঞ্জিনিয়াৰ PWD আসামৰ ফালৰ পৰা। তাৰপাছত দেখিছে নেম অফ দ্য পোষ্ট। ইয়াত আপোনালোকে যিটো পদৰ বাবে এপ্লাই কৰে সেই পদৰ নামটো লিখিব লাগিব। ডিপাৰ্টমেণ্ট বা অফিচত আপোনালোকে ডিপাৰ্টমেণ্টটোৰ নাম লিখিব লাগিব। যদি আপোনালোকে হেল্থ ডিপাৰ্টমেণ্টৰ বাবে এপ্লাই কৰিছে, ধৰি লওক ষ্টাফ নাৰ্ছৰ বাবে এপ্লাই কৰিছে, তেন্তে ডিপাৰ্টমেণ্টটো হ'ব আপোনালোকৰ হেল্থ ডিপাৰ্টমেণ্ট। ঠিক একেদৰে আপোনালোকে যদি DC অফিচ গোলাঘাটৰ বাবে এপ্লাই কৰিছে তেন্তে ডিপাৰ্টমেণ্ট হ'ব DC অফিচ গোলাঘাট। তাৰপাছত এক নম্বৰ পইণ্টটো আপোনালোকে চাব পাৰে নেম ইন ফুল। আপোনালোকে ইয়াত ফুল নেমটো দিব লাগিব, কিন্তু আপোনালোকে ব্লক লেটাৰ ব্যৱহাৰ কৰিব লাগিব, অৰ্থাৎ আপোনালোকে কেপিটেল লেটাৰ আপোনালোকৰ নিজৰ নামটো লিখি দিব আৰু মিছ, মিষ্টাৰ, শ্ৰী এইবোৰ ব্যৱহাৰ নকৰিব, কেৱল আপোনালোকৰ নামটো ব্লক লেটাৰত লিখি দিব। প্ৰেজেণ্ট এড্ৰেছত আপোনালোকে এতিয়া ক'ত বাস কৰি আছে সেই প্ৰেজেণ্ট এড্ৰেছটো দিব আৰু ভিলেজ টাউনত ভিলেজ বা টাউনখনৰ নামটো লিখি দিব। পাৰ্মানেণ্ট এড্ৰেছত আপোনালোকৰ স্থায়ী ঠিকনাটো ইয়াত দিব আৰু ভিলেজ টাউনটো লিখি দিব। তাৰপাছত দেউতাৰ নাম আৰু এড্ৰেছটো ইয়াত লিখি দিব। ইয়াত আপোনালোকে আপোনালোকৰ জন্মৰ ঠাইডোখৰৰ নাম লিখিব, পুলিচ ষ্টেচন লিখিব লাগিব আৰু ডিষ্ট্ৰিক্ট আৰু পোষ্ট অফিচৰ নামটো ব্ৰেকেটৰ ভিতৰত লিখি দিব। 6 নম্বৰ পইণ্টটো চাওক, আৰ ইউ চিটিজেন অফ ইণ্ডিয়া এণ্ড ইফ চ' হাও। ইয়াত আপোনালোকে লিখিব লাগিব ইয়েছ। যদি আপোনালোকে জন্মৰ সূত্ৰে ইণ্ডিয়াৰ চিটিজেনশ্বিপ পাইছে তেন্তে বাই বাৰ্থ লিখিব, যদি আপোনালোক মাইগ্ৰেট চিটিজেন হয় তেন্তে ইয়াত ব্ৰেকেটৰ ভিতৰত মাইগ্ৰেট বুলি লিখি দিব। ইয়াত আপোনালোকে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি লিখিব লাগিব আৰু আপোনালোকে ক'ৰ পৰা পাছ কৰিছে সেই পাছ ইনষ্টিটিউচনৰ নাম অথবা ইউনিভাৰ্চিটিৰ নাম লিখি দিব লাগিব। তাৰপাছত দেখিছে আদাৰ কোৱালিফিকেশ্যন। আপোনালোকৰ বেলেগ কিবা কোৱালিফিকেশ্যন আছে নেকি সেইটো এই ঘৰটোত লিখি দিব। আদাৰ কোৱালিফিকেশ্যন আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট হ'ব পাৰে বা আপোনালোকৰ বিভিন্ন ধৰণৰ আদাৰ কোৱালিফিকেশ্যন যদি আছে তেন্তে ইয়াত আপোনালোকে লিখি দিব। PGDCA হ'ব পাৰে, DCA হ'ব পাৰে, DTP হ'ব পাৰে, আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যনখিনি ইয়াত লিখি দিব। কমিউনিটিত আপোনালোকে লিখিব লাগিব
বহুতে লিখে এইটো ইণ্ডিয়ান বুলি, কিন্তু ইণ্ডিয়ান নহয় কমিউনিটি, কমিউনিটি আপোনালোকে লিখিব লাগিব আসামিজ। আৰু ব্ৰেকেটৰ ভিতৰত আপোনালোকে যদি কোচ ৰাজবংশী হয় তেন্তে কোচ লিখিব, যদি আপোনালোক কলিতা হয় তেন্তে ব্ৰেকেটত কলিতা বুলি লিখি দিব, যদি আপোনালোকে বড়ো, কাৰ্বি বা মিচিং বা তেনেকুৱা ধৰণৰ জনজাতীয় লোক হয় তেন্তে আপোনালোকৰ কমিউনিটিটো ব্ৰেকেটৰ ভিতৰত লিখি দিব। তাৰপিছত 9A পইণ্টটো চাব, ৰিলিজনটো ইয়াত লিখিব লাগিব। যদি আপোনালোক হিন্দুৰ হয় তেন্তে হিন্দুইজিম লিখিব, যদি আপোনালোক ইছলাম হয় তেন্তে ইছলাম লিখিব, যদি আপোনালোক খ্ৰীষ্টিয়ান হয় খ্ৰীষ্টিয়ান লিখিব, তেনেকৈ আপোনালোকৰ ৰিলিজনটো কি ইয়াত লিখি দিব। বিটো আপোনালোকে চাব পাৰে, আৰু মেম্বাৰ অফ শ্বিডিউল কাষ্ট অৰ শ্বিডিউল ট্ৰাইব, অৰ্থাৎ আপোনালোক SC ST হয় নেকি, যদি আপোনালোক হয় তেন্তে ইয়েছ লিখিব, যদি নহয় ন' লিখিব। 10 নম্বৰ পইণ্টত আপোনালোকে দেখিবলৈ পাইছে এজ দিব লাগিব, ইয়াত আপোনালোকৰ বয়সটো দিব লাগিব, আৰু বয়সটো 1 জানুৱাৰী 2000 ইয়াত ব্লেংক এৰি দিছে, গতিকে ইয়াত 2020 চনৰ বাবে এপ্লাই কৰিবলৈ ইয়াত 20 বুলি লিখি দিব। আৰু এজটো আপোনালোকে এই ঘৰটোত লিখিব, 1 জানুৱাৰী 2020লৈকে আপোনালোকৰ এজটো কিমান হৈছে কাউণ্ট কৰি ল'ব। উদাহৰণস্বৰূপে আপোনালোকৰ যদি 20 বছৰ 7 মাহ 13 দিন হৈছে তেন্তে ইয়াত তেনেদৰেই লিখি দিব। প্ৰেজেণ্ট অকুপেশ্যন যদি আছে তেন্তে ইয়েছ দিব, যদি নাই ন' দিব। প্ৰিভিয়াছ এপইণ্টমেণ্ট যদি আছে তেন্তে ইয়েছ দিব, যদি নাই ন' দিব। 13 নম্বৰ পইণ্ট টেম্পৰৰী বা পাৰ্মানেণ্ট পাৰ্চন যদি হয় তেন্তে ইয়েছ দিব, যদি নহয় ন' দিব। 14 নম্বৰ পইণ্টত আপোনালোকে যদি আপোনালোকে হোম গাৰ্ড বা তেনেধৰণৰ টেৰিটৰী আৰ্মীৰ আণ্ডাৰত আপোনালোকে যদি কাম কৰা ব্যক্তি হয় তেন্তে ইয়েছ দিব, যদি নহয় ন' দিব। 15 নম্বৰ পইণ্টত আপোনালোকে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লিখিব লাগিব। 16 নম্বৰ পইণ্টত আপোনালোকে দেখিছে যে আপোনালোকৰ ফেমিলি মেম্বাৰৰ কোনোবা গভৰ্ণমেণ্ট এমপ্লয়ী হয় নেকি, যদি হয় তেন্তে ইয়েছ দিব, যদি নহয় ন' দিব। ফেমিলি ইনকম ইয়াত আপোনালোকে দিব লাগিব, যিখন আপোনালোকে গাঁও পঞ্চায়ত বা DC বা SDO বা চাৰ্কল অফিচাৰৰ পৰা উলিয়াব পাৰে। এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে যদি এডভাৰটাইজমেণ্টটো চাব, যদি এডভাৰটাইজমেণ্টত এক্সামিনেশ্যন চেণ্টাৰ চইচ কৰাৰ কোনো অপশ্যন দিছে তেন্তে ইয়াত লিখি দিব, যদি নাই তেন্তে এইটো ব্লেংক এৰি দিব। তাৰপিছত এইটো দেখিছে I am candidate ফৰ দ্য পষ্ট, ইয়াত আপোনালোকে খালী ঠাইডোখৰত আপোনালোকৰ যিটো পদৰ বাবে এপ্লাই কৰিছে সেই পদটোৰ নামটো লিখি দিব। তাৰপিছত ইয়াত দেখিছে এই ট্ৰেজাৰী চালান অফ ৰুপিজ, কিছুমান পদৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকে এপ্লিকেশ্যন ফিজ দিবলগীয়া হয়, বহুতৰ ক্ষেত্ৰতে নালাগে, কিন্তু কিছুমান ক্ষেত্ৰত এপ্লিকেশ্যন ফিজ ধৰি দিয়ে, এডভাৰটাইজমেণ্টত সম্পূৰ্ণকৈ লিখা থাকে, যদি আছে তেন্তে ট্ৰেজাৰী চালানৰ ৰুপিজটো ইয়াত লিখি দিব, যদি নাই ব্লেংক এৰি দিব। তাৰপিছত আপোনালোকে ইয়াত ডেটটো দিব আৰু প্লেচটো আপোনালোকে ইয়াত দি দিব। ইয়াত আপোনালোকে আপোনালোকৰ এটা ছিগনেচাৰ কৰি দিব। সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পাছত আপোনালোকে আপোনালোকৰ দৰকাৰী নথিপত্ৰ, যিখিনি নথিপত্ৰ বিচাৰিছে সেই নথিপত্ৰখিনি ইয়াৰ লগত গাঁঠি দিব। তাৰপাছত আপোনালোকৰ এটা ছেল্ফ এড্ৰেছ থকা এনভেলপ বিচৰা হয়, যিটো আপোনালোকৰ এডভাৰটাইজমেণ্টখনত ছাইজ দিয়া থাকে, সেই ছাইজতে আপোনালোকে এনভেলপটো দিব, আৰু এটা ডাক টিকট লগাবলৈ দিয়া থাকে, গতিকে সেই ডাক টিকটটো সেই এনভেলপটোত লগাই দিব, আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত আপোনালোকে গেজেট ফৰ্মখন চেণ্ড কৰি দিব। এনেকৈ আপোনালোকে আপোনালোকৰ পদসমূহৰ বাবে আসাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মৰ দ্বাৰা এপ্লাই কৰিব পাৰে। তো আজিৰ এই ভিডিঅ'টোত আপোনালোকে দেখিলে যে আসাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব আৰু কেনেকৈ ফিল আপ কৰিব। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে যদি ভাবে যে এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ বন্ধুবৰ্গ বা পৰিয়ালবৰ্গৰ সহায় হ'ব তেন্তে তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকাৰ বাবে ধন্যবাদ।